সৰুতে তই শিলগুটি মাৰিব মূৰ ফুটালি, তাৰপিছত তোৰ কাৰণে মোৰ হাত ভাঙিলে, তাৰপিছত ঠেলা মাৰি পুখুৰীত পেলালি। তই মোৰ দাদা নে শত্ৰু? তুমি মোৰ মা হলা বুলি এইটো নহয় যে তোমাৰ ভাল লগা বেয়া লগা লিষ্টখন মতে মই চলিব লাগিব। এই বোকা খুৰটো খেদক, নহলে কিন্তু মই কালিলে মাৰ ঘৰলৈ গুচি যাম। জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।